হাই এভৰিৱান, আজি আন এটা ভিডিঅ'লৈ মই কৃষ্ণা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই পেলনীয়া বস্তুৰ পৰা দুটা ৱাল ডেকৰ কেনেকৈ বনালোঁ তাকে দেখাম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। এই ফাৰ্ষ্ট ৱাল ডেকৰটো মই পিণ্টাৰেষ্টৰ পৰা আইডিয়া লৈ বনাইছোঁ। যিটো বনাবৰ বাবে এটা মই চিলাই কৰা ফ্ৰেম ইউজ কৰিছোঁ। সেইটো মোৰ ফ্ৰেমটো একদম ভাগি ছিগিয়ে গৈছে, বহুত পুৰণা। এইটো মই ইয়াত ৰিইউজ কৰিছোঁ আৰু ইয়াত ইউজ কৰা কাপোৰখনো আছে বহুত পুৰণা, একদম ফালি চিলি গৈছে। সেইখনো মই ইয়াত ৰিইউজ কৰি পেলাইছোঁ আৰু ফ্ৰেমটোত লগাই লোৱাৰ পাছত ইয়াত ভালদৰে হোৱাইট কালাৰ ফেব্ৰিকটো লগাই দিছোঁ। ফেব্ৰিকটো বহুত ভালকৈ লগাব লাগে আৰু কিনাৰত থকা ফ্ৰেমটোতো মই লগাই দিছোঁ। ইয়াত বিভিন্ন ধৰণৰ বিভিন্ন শ্বেপত সৰু ডাঙৰ তেনেকুৱা ফ্ৰেমত বনাব পাৰি, ভাল লাগে তেতিয়া। এয়া কমপ্লিট হৈ যোৱাৰ পাছত তাত ৱাল ডেকৰটোত মই ছোৱালী এজনী বনাম। তাত ছোৱালীজনী বেনীডাল বনাবৰ কাৰণে মই ঘৰতে থকা পুৰণা ঊল ইউজ কৰিছোঁ আৰু ঊল দুটা কালাৰ ঊল দি বেনী গাঁঠি লৈছোঁ ফাৰ্ষ্টত। ফ্ৰেমটোত থকা অদৰকাৰী কাপোৰখিনি কাটি বেলেগ কৰি দিয়া হৈছে। এয়া তাত এতিয়া সেই বেনীডাল আঠা লগাই দিম। তাৰ আগতে ফ্ৰণ্টত সৰু সৰু চুলিখিনি লগোৱা হ'ব। সেইটো কাৰণে ইয়াত ঊলখিনি অলপ সৰু সৰুকৈ চুটিকৈ কাটি লোৱা হৈছে। ইয়াত যোনডোখৰ জেগাত মই সেই সৰু সৰু চুলি দিম বুলি কৈছোঁ ঊল দি, তাত মই ভালদৰে ফেব্ৰিক আঠাটো লগাই লৈছোঁ আৰু তাত ভালদৰে এতিয়া ঊলখিনি চুলি নিচিনাকৈ লগাই দিম। এয়া ভালদৰে আঠা লগাই হৈ যোৱাৰ পিছত ছোৱালীজনী চকুটো আৰু মুখখনৰ ড্ৰ কৰি ল'ম। ড্ৰ কৰি ভালদৰে কালাৰ লগাই দিম। এয়া আমাৰ ফাৰ্ষ্ট ৱাল ডেকৰ কমপ্লিট হৈ গৈছে। ছেকেণ্ড ৱাল ডেকৰটো বনাবৰ বাবে মই এখন ডাঠ কাগজ ব্যৱহাৰ কৰিছোঁ। তাত ছেইম চাইজতে তিনিটা পিচ মই ছেইম চাইজৰ বনাই লৈছোঁ, কাৰণ ডাঠ কাগজখন বহুত পাতল আছে আৰু মোটা কৰিবৰ কাৰণে মই তিনিটা
তিনিটা এক সেম সাইজৰ বনাই লৈছোঁ আৰু তাৰে এটা পাৰ্ট ভিডিঅ'টো দেখাৰ ধৰণে সৰুকৈ এটা মাজৰ পাৰ্টটো কাটি আঁতৰাই ল'ম। এতিয়া তিনিখন ডাঠ কাগজ এতিয়া একেলগে আঠা লগাই দিলোঁ যে তাত মিহি কৰিবৰ কাৰণে কাগজৰ টুকুৰা সৰু সৰুকৈ কাটি আঠা লগাই গোটেইখনত লগাই দিম। তেতিয়া কালাৰ কৰিবলৈ বা তাত কিবা বস্তু ডিজাইন দিবলৈ ভাল হয়। এয়া লগাই হৈ যোৱাৰ পিছত ফ্ৰণ্টৰ ডোখৰটো লগাই দিলোঁ কাগজ দি। এতিয়া গোটেইখন এখন কমপ্লিট হৈ গ'ল আৰু এতিয়া ধুনীয়া ডিজাইন দিবৰ কাৰণে তাত বেলেগ কালাৰ আঁকিবও পাৰি, ৰং কৰিব পাৰি। মই কিন্তু ঘৰতে এইটো টিচু পেপাৰ আছিলে, এখন কালাৰফুল আছিলে, সেইটো টিচু পেপাৰখনকে ভালদৰে আঠা দি লগাই দিলোঁ। শুকোৱাৰ পাছত বেছি হৈ থকা অংশখিনি কেঁচি দি কাটি দিয়া হৈছে। ইয়াৰ ওপৰত মই ৱালত মৰা পুটিন দি ডিজাইন দিছোঁ। আপোনালোকে যদি বিচাৰে তাত বজাৰত পোৱা ক্লে কিনিও ডিজাইন দিব পাৰে। মই কিন্তু ৱালৰ পুটিন ব্যৱহাৰ কৰিছোঁ। ইয়াৰে ভিতৰৰ প্লেচডোখৰ খালী থকাৰ কাৰণে এখন সৰু টুকুৰা অৰ্ডিনেৰী এখন আইনা আছিলে, সেই ডেক'ৰেশ্যনৰ কাৰণে সেই আইনাখন ইয়াত লগাই দিয়া হ'ল। ডেক'ৰেশ্যনৰ কাৰণে ইয়াত ভগা কিছুমান সৰু সৰু চিচাৰৰ টুকুৰা আছিলে, সেই টুকুৰাবোৰ ইয়াত লগাই দিয়া হৈছে। আমাৰ ছেকেণ্ড ৱাল ডেকৰটো কমপ্লিট হৈ গৈছে, কিন্তু আমাৰ ঘৰৰ ৱালখনৰ কালাৰটো হৈছে হোৱাইট কালাৰ। সেইটো কাৰণে ভালদৰে জিলিকিবৰ কাৰণে ইয়াত বেকগ্ৰাউণ্ডটো ইয়াত অকণমান বৰ্ডাৰডোখৰত অকণমান ৰেড কালাৰ দিয়া হৈছে। ইয়াত আপোনালোকে যেনেকুৱা ৰং দিব বিচাৰে তেনেকুৱা দিব পাৰে।
এয়া আমাৰ সেকেন্ড DIYটো কমপ্লিট হৈ গ'ল এতিয়া ভিডিওটো চাই আপোনালোকক কেনেকুৱা লাগিলে মোক কমেন্ট বক্সত জনাবলৈ নাপাহৰিব আৰু ভিডিওটো লাইক আৰু শেয়াৰ কৰি দিব আজিলৈ ইমানেই আকৌ লগ পাম আন এটা ভিডিওত